ডিব্ৰুগড়ৰ মেহেক শৰ্মা হত্যাকাণ্ড, ক্লুৰ অভাৱত মন্থৰ গতিৰে তদন্ত, হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠিত এছ আই টিয়ে সপ্তাহজোৰা তদন্ত লাভ কৰিব পৰা নাই বিশেষ একো সফলতা, পাছৱৰ্ডৰ অভাৱত এতিয়াও খুলিব পৰা নাই মেহেকৰ আইফোন, যাৰ বাবে ৰহস্য হৈয়ে আছে সমগ্ৰ ঘটনাটো। তদন্তকাৰীয়ে ফৰেনচিকলৈ পঠিওৱাৰ বাবে যুঁজা কৰিছে আইফোনটো। আজিজৰ ফোন পঠিওৱা হ'ব চাইবাৰ ক্ৰাইম বিভাগলৈ। বিগত সাত দিনত বকুল বাইপাছলৈ গৈ আৰক্ষীয়ে বহুবাৰ বিচাৰি ফুৰিছে ক্লু, সংগ্ৰহ কৰিছে দুই এখন দোকানৰ চি চি টিভিত ৰেকৰ্ড হৈ থকা ঘটনাৰ দিনাৰ ভিজুৱেল, কিন্তু সেইসমূহ ভিজুৱেলৰ পৰাও কোনো তথ্য গোটাবলৈ সক্ষম হোৱা নাই তদন্তকাৰী বিষয়া। দুখন বাহনো বিচাৰি চলাথ কৰিছে তদন্তকাৰী এছ আই টিয়ে, কিন্তু বাহন দুখনৰো এই পৰ্যন্ত লাভ কৰা নাই কোনো সন্ধান। ইয়াৰ মাজতেই ডিব্ৰুগড় সদৰ থানালৈ মাতি আনি অভিযুক্ত আজিজ আহমেদ ওৰফে মুন্নাৰ পত্নী আৰু মাতৃৰ ভাষ্য সংগ্ৰহ কৰিছে আৰক্ষীয়ে। মেহেকৰ বায়েক আৰু মাতৃৰ ভাষ্যও সংগ্ৰহ কৰিছে আৰক্ষীয়ে। সম্প্ৰতি সাত দিনৰ আৰক্ষীৰ জিম্মাত আছে অভিযুক্ত আজিজ আহমেদ। এনে অৱস্থাত তদন্ত প্ৰক্ৰিয়াৰ অগ্ৰগতিলৈ চাই পুনৰ আৰক্ষীয়ে আজিজক নিজৰ জিম্মাত বিচৰাটো প্ৰায় খাটাং। এতিয়া প্ৰশ্ন হৈছে, সঠিক তথ্য প্ৰমাণৰ অভাৱতেই ৰহস্যৰ আৱৰ্ততেই থাকি যাব নেকি ডিব্ৰুগড়ৰ মেহেক শৰ্মাৰ হত্যাকাণ্ড? মেহেকৰ পৰিয়ালৰ সপক্ষে সম্ভৱ হ'বনে ন্যায়? ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, নিউজ 18 অসম নৰ্থ ইষ্ট।